এবি লাইভলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। মই বৰ্তমান উপস্থিত আছোঁ গুৱাহাটী প্ৰেছ ক্লাবত। আজি গুৱাহাটী প্ৰেছ ক্লাবত এগৰাকী বাইদেউ মোৰ সৈতে আছে, যিগৰাকী বাইদেউ বহু সামাজিক অনুষ্ঠানৰ লগত জড়িত হৈ আছে। এই সকলোবোৰ কথা আপোনালোকক জনাম। আচলতে কি সামাজিক অনুষ্ঠানৰ লগত জড়িত হৈ আছে এই সকলোবোৰ কথা আপোনালোকক অতি সুন্দৰকৈ ক'ব। মই বাইদেউলৈ মাইক্ৰ'ফোনটো আগবঢ়াই দিছোঁ। বাইদেউ পোনপ্ৰথমে আপোনাৰ পৰিচয়টো দিব। নমস্কাৰ, মোৰ নাম শ্ৰী ৰিমি ফুকন শৰ্মা। মোৰ ঘৰ গুৱাহাটী কাহিলীপাৰাত। আজি মই যিটো অনুষ্ঠানত আজি গুৱাহাটী প্ৰেছ ক্লাবত অংশগ্ৰহণ কৰিছোঁ, সেই অনুষ্ঠানটোৰ নাম হৈছে ডিভাইন হেণ্ড অৰ্গেনাইজেশ্যন। সেইটো হৈছে আমাৰ লেখৰ ল'বলগীয়া এন জি অ', কাৰণ তেওঁলোকে বহুত দূৰ দূৰণিৰ পৰা মানে যিমান মানে অসমত নোহোৱা মানে চৰকাৰে ল'ব নোৱাৰা কিছুমান কাম তেওঁলোকে কাম কৰি দুখীয়া ল'ৰা ছোৱালীক বহুত অগ্ৰগতি মানে লাভ কৰিছে তাত। আৰু লগতে দুখীয়া যিসকল বয়োজ্যেষ্ঠসকল তেওঁলোককো বহুত তেওঁলোকে মানে যি যেনেকুৱা বেমাৰ ব্যাধি যিখিনি আমাৰ হয় সেইখিনি তেওঁলোকে হেল্প কৰি আছে। আজি তেওঁলোকৰ এন জি অ'তে আজি মোক তেওঁ সমৰ্থনা অনুষ্ঠান এটা কৰিলে ৰাভা দিৱস উপলক্ষে। আৰু ইয়াৰ লগতে তেওঁলোকে আজি যোৱা 9 জুন তাৰিখে 2019ত আমাৰ ছিকিম গেংটকত বহুত ডাঙৰ এটা অনুষ্ঠান, যিটো অনুষ্ঠান আমি হয়তো সপোনতো ভাবিব নোৱাৰোঁ ইমান ডাঙৰ অনুষ্ঠানত আমাৰ তেওঁলোকে লৈ গৈছে। আমি যিখিনি কাম তেওঁলোকৰ এন জি অ'ৰ মানে কৰি আছোঁ, তেওঁলোকৰ এন জি অ'ত আমি মানে এন জি অ'ৰ এওঁ হৈছে এন জি অ'ৰ এখেত আমাৰ সাধাৰণ সম্পাদক। তেখেতসকলৰ যিখিনি মানে এন জি অ'ৰ কাম আপোনাৰ আমাৰতো অসম এই ভাৰতবৰ্ষতো ভাৰতবৰ্ষত আৰু নেশ্যনেলতো তেওঁলোকে বহুত অগ্ৰগতি কৰি আছে। আমাৰ যিটো প্ৰগ্ৰেম 9 তাৰিখে হৈ গ'ল, সেই 9 তাৰিখত মই ৰাষ্ট্ৰীয় এটা পুৰস্কাৰ পাবলৈ সক্ষম হৈছোঁ। পুৰস্কাৰটো হৈছে আমাৰ স্বৰ্গীয় ডক্টৰ আব্দুল কালাম ছাৰৰ। আৰু মই কাম কৰিছোঁ তেওঁলোকৰ এন জি অ'ত, আজি লাইফ টাইম মেম্বাৰ হিচাপে আছোঁ। লগতে মোৰ নিজৰ এটা এন জি অ' আছে, সংগীত ছবি সমাজ। ইমানখিনি কৰিব পৰা নাই তেওঁলোকে যিমানখিনি কৰিছে, লাহে লাহে কৰি আছোঁ। আৰু লগতে আজি ৰাভা দিৱস উপলক্ষে সকলোকে আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু লগতে আজি আমাৰ সাধাৰণ সম্পাদক মহন ডক্টৰ ডাঙৰীয়াকো উদযাপন সমিতিৰ পৰা আমি সমৰ্থনা অনুষ্ঠান এটা আমি কৰিম বুলি ভাবিছোঁ, কিন্তু পৰা নাই। তেওঁলোকৰ লগত আমি খাপ খাব পৰা নাই, কাৰণ বহুত তেওঁলোকে বহুতখিনি অগ্ৰগতি লাভ কৰি আছে। ইয়াকে ইমানখিনি আৰু মোৰ ক'বলগীয়া। আপোনালৈ অশেষ ধন্যবাদ জনাইছোঁ। গুৱাহাটী প্ৰেছ ক্লাবৰ পৰা এয়া আপোনালোকক অতি সুন্দৰকৈ দেখুৱালোঁ। গুৱাহাটী প্ৰেছ ক্লাব ৰিপৰ্ট, মই যুগপ্ৰসাদ বিচিত্ৰ। ধন্যবাদ।